অকল ঘৰটো অকল ইমান সেইটো বনাই ইয়াতে খাই থাকে চক নাই কুৰে কুৰে ফুটাই দেখিছে সেইবোৰ ৰুম আপোনালোকে ইয়াতে থাকিব পাৰিব বাচ্চাৰ লগৰ কাৰণে খেলিবৰ কাৰণে হেল্ল' এভৰিওৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিৰক ব্লগছ নতুন ভিডিঅ' পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমি গৈ আছোঁ এইচ এম ৰিজৰ্ট ইয়াৰ আগৰ ভিডিঅ'ত আমি গৈছিলোঁ মনোহাৰী ৰিজৰ্ট আৰু আজি আমি গৈ আছোঁ এইচ এম ৰিজৰ্ট আমি আহি পালোহি আৰু এতিয়া আমি ৰাইট ছাইডে যাব লাগিব এইটো ৰাস্তাটো যোন আছে আৰু এই ডিব্ৰুগড় ডিষ্ট্ৰিক্ট ক্লাব কিবা লিখা আছিলে আৰু বাকী আমি এইটো ৰাস্তাই চিধা যাব লাগিব এতিয়া পালোহি হিলধাৰী আৰু এইডোখৰত চান্দি পথাৰো বুলি ক'ব পাৰি এখন আৰু এটা কথা এই ফিল্ডখনো গল্ফ খেলিব পাৰে দেখিছে এই গোটেই ইমান ডাঙৰ ফিল্ডখনে ইয়াৰ পৰা ইয়াত ধৰি কিনে আপোনালোকে ইমান ডাঙৰ এইফালে বহুত ডাঙৰ ডাঙৰ শ্বট মাৰিব পাৰিব নাজানো কেনে খেলে বাৰু মই খেলি নাই পোৱা আমি পালোঁ এতিয়া মাইজানৰ সেইটো দেখিছে কিমান ধুনীয়া লেক চাওক এবাৰ আৰু কিমান দূৰ লাগিব হেৰি ৰিজৰ্টখনৰ এইফালে যাব লাগিব ন এইফালে কৈ কিনে 2 কিলোমিটাৰ আছে ৰিজৰ্টখন আমি যাবলৈ লৈছিলোঁ ওলাইছিলোঁ হঠাতে বস্তু এটা দেখিলোঁ আপোনালোককো দেখাব লৈছোঁ আজি মই প্ৰথমবাৰ দেখিছোঁ আপোনালোকে দেখিছেনে নাজানো এইটো চক দাদাজনে মাছ মাৰি আছে আৰু কোনটো লেভেলৰ মাছটো মাৰি চক একদম কিমান ডাঙৰ লাঠি তই দাদাজনৰ ওচৰত যাওঁ সৰুকৈ কি হয় বস্তুটো দাদা মাছ পাইছে কি বস্তু মাছ গংগাটো চক নচক মই আজি প্ৰথমবাৰ দেখিছো এইটো আৰু এইডাল কি বুলি কয় এডাল দাদা টাংকু কৈছো আপোনাৰ এইটো কৈছে গংগাটো বুলি টাংকু বুলি কয় ন চক এনেকে মাৰি দিয়ে প্ৰথমবাৰ দেখিলো মানে এনেকুৱা বস্তু কেলি দিয়ে দাদা এইটো একেবাৰে দূৰলৈ মাৰি পাৰিব নেকি আচ্ছা মাছ মৰা এইটো বেলেগ ষ্টাইল মানে মানে এইটো দীঘলকে কেলি দিছে যাতে এইটো মানে দূৰ পৰা নাপাৰিব আপুনি মাৰি দিলে এইটো চক একদম পূৰা দূৰৰ পৰা আনিব পাৰিব আৰু এইটো বহুত দ আৰু যোনটো দেখিলো মাছ বেলেগ বেলেগ আজি দুটা বস্তু বেলেগ বেলেগ দেখিছো ইমান ডাঙৰ এখন চক ইমান দীঘল বাহ আমি যাওঁ দেই থাকক মাৰি থাকক ওলাইলো আমি আমি গাইছিলে পৰা আহি আছিলোঁ ইয়াত মাছ মাৰি আছিলে তাতে চাই আছিলোঁ তাৰপিছত সেই ঘৰ এটা দেখিলোঁ ত' ঘৰটো তেনেকৈ থাকে ঠিকছে ইয়াতে চব ইয়াতে ৰন্ধা বান্ধা চব কয় ইয়াত খানা বনায় ন ইয়াতে খানা বনায় ঠিকছে এইখিনি খৰি আছে টিং অকল টিং পাৰ্কখন ওপৰত দি থৈছে বাকী এইটো ঘৰটো সেই ঘৰটো এনেকৈ দি থৈছে ইয়াত মানে মানুহখিনি অকল কাম কৰিব গৈছে এতিয়া ত' মানুহখিনি কাম কৰিব গৈছে হাজিৰা কৰা মানুহ ইয়াতে সেইটো হেৰি আৰুতো বেলেগততো নাই সেইটোৱে আৰু ত্ৰিপাল চিপাল গোটেই অকল লগাই থৈছে অকল ত্ৰিপালেই দিয়া আছে তাত ত্ৰিপাল সেইখিনি গোটেইটো হেৰি তাৰ ভিতৰত চাবলৈতো মানুহেই নাই বাৰু সেইকাৰণে চাওঁ বাৰু ভিতৰত কিন্তু ইয়াত সেইখিনিতে দি বনাই ভাত চাত তাকে ন তাকেতো এইটো অকল টিং অকল লাগি আছে তাত অকল ত্ৰিপাল অকল ত্ৰিপালে লাগি আছে ফুটা ফুটাকৈ ফুটা পানীও পৰে চক নাই কোৰে কোৰে ফুটাই এই নদী তাতো আছে নেকি চক অকল ঘৰটো অকল ইমান সেইটো বনাই ইয়াতে খাই থাকে মানুহখিনি কাম কৰিব গ'ল এতিয়া সেইটো আৰু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক দাদা এই দাদা হেৰি ঘৰটো ইয়াতে থাকে আৰু বনাই মেলি খায় আৰু আপোনাৰ মানুহজনী ক'ত আগতে ক'ত আছিলে ইয়াতে আছিলে নে ইয়াত এনেকে থাকিবলৈ দিছে আপোনাৰ
থাকিবলৈ দিছে? আগতে বেলেগত থাকিছিলে? তো মানুহজনে কোৱা মতে ইয়াতো এটা ঘৰ আছে, সেইটো ঘৰত আপোনালোকে দেখিছে চোৱাৰ তলতে আছে। তো আমি গৈ থাকোঁ, খুব বেছি বেয়া লাগিলে। আৰু আপোনালোকে পাৰিলে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰক। চ' আমি আহিলোঁ আৰু এইটো লোকেশ্যনটো হৈছে ডিব্ৰুগড় মাইজান লেক দেখোৰ ওচৰতে হয়। আৰু বাকী এইটো এইচএম ৰিজৰ্টৰ ওচৰতে আৰু আমি যে এইচএম ৰিজৰ্ট গৈছিলোঁ হঠাতে আমি দেখিলোঁ, খুব বেছি বেয়া লাগিলে। আৰু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক, গম পাইছে? আৰু এতিয়া ইয়াৰ পৰা যাওঁ, ৰিজৰ্টখনো আপোনালোকক দেখাব আছে, বলক গৈ থওঁ। তো এয়া আমি পালোঁহি এইচএম ৰিজৰ্ট, 1 কিলোমিটাৰ গৈছে ইয়াৰ পৰা 1 কিলোমিটাৰ আছে। বলক আৰু গৈ থাকোঁ এনেকৈ। ফাইনেলি আমি আহি আহি পালোঁহি এইচএম ৰিজৰ্ট আৰু এইখন গেটখন, আৰু গেটখনৰ এতিয়া ভিতৰলৈ সোমাই যাওঁ, কেনেকুৱা কি ৰিজৰ্ট আপোনালোকক সকলো বস্তু দেখাম। তো আমি আহিলোঁ, দেখিছে ইয়াত ইমান ন'টিচ দিয়া আছে, জেগাই জেগাই ন'টিচ, চব মানে কিমান ৰুল ফ'ল' কৰে আপোনালোকে গম পাইছে। তো সেইকাৰণে ইয়াত আহিলে সদায় উল্টা পুল্টা হাৰকাত নকৰিব। ইয়াৰ আগত আমি দেখাইছিলোঁ কি ৰিজৰ্ট দেখাইছিলোঁ আমি, ইয়াৰ আগত মনোহাৰী, পাহৰি থাকোঁ নামটো, মনোহাৰী ৰিজৰ্ট দেখাইছিলোঁ। আৰু এইখনো এটা ধুনীয়া ৰিজৰ্ট, বহুত ধুনীয়া ৰিজৰ্ট দেখিছে। তো এইবোৰ দেখিছে, এইবোৰ ৰুম আপোনালোকে ইয়াতো থাকিব পাৰিব, এইবোৰ গোটেইখিনি এটা ৰুম আছে ইয়াত। এনেকুৱা গাড়ীও পাব, গাড়ী নহয় এখন কি বুলি কয়, বেটেৰী টাইপ ন, নাজানো নামটো, গোটেই ৰুমেই ৰুম আছে। ইমান ক্লিন চক না, ফোনটো মাৰিছে ইগনৰ চব, তো ইমান ক্লিন থাকে ভাবি আছো, ইয়াতো এনিটাইম চাফ চুফা কৰি থাকে চক। আপোনালোকে ইয়াত বহিবলৈ ধুনীয়াকৈ, আৰু তাত খাবলৈ তাত দিছে, ইয়াত তাত খাব পাৰিব। ইয়াততো এনিটাইম ক্লিনত থাকে, পূৰা ক্লিন কৰি থাকে চব। ইয়াত বহুত ন'টিচ লিখা আছে, আপোনালোকে আহিলে ক'তো যাতে পিক চিক নেপেলাব বুলি, বস্তু লেতেৰা নকৰিব কেতিয়াও, দেখিছে জুবিন আছে ইয়াত বহিবলৈ খাবলৈ, কেবিনে কেবিন মানে। আৰু এইফালে এইফালে বনাই আছে চাগে, এইফালেও বনাই আছে, বনাব। এইফালেতো বাচ্চা লোকৰ কাৰণে খেলিবৰ কাৰণে বেলেগকৈ দিছে, সৰু সৰু ল'ৰা ছোৱালী ইয়াত খেলিব পাৰিব, এইখন চাওক, সৰু সৰু ল'ৰা ছোৱালীবোৰ। আমি আগতে খেলিছিলোঁ কিন্তু এতিয়া ডাঙৰ হ'লোঁ আৰু কি খেলিবলৈ। বাকী এইখন চাওক, আৰু ইয়াত ফিল্ড এখন আছে চাওক, ইমান ধুনীয়া ক্লিন, পুৰা ডাঙৰ বহি পুৰা খাব পাৰিব। আপোনালোকে এইবোৰ দেখিছে, এইবোৰ গোটেইখিনি আপোনালোকে বুকিং কৰি থাকিব পাৰিব, আৰু বাকী এইখিনি গোটেইখিনিতো থকা এৰিয়াই হয়, খাবলৈও বেলেগে আছে। ৰিজৰ্টখনে আৰু ন নেকি, খুব ধুনীয়া ৰিজৰ্ট, আপোনালোকে আহিব, কিছুমান মানুহ অহা নাই হয়তো আৰু আপোনালোকে আহিব। ৰিজৰ্টটো গোটেই এড্ৰেছটো মাইজানৰ টি ষ্টেটত পৰে, আপোনালোকে আহিব। লোকেশ্যনটো আজিকালিতো অনলাইন যুগ ন, লোকেশ্যনটো হেৰি হৈছে, এইচএম ৰিজৰ্ট মাৰিলে ধুনীয়াকৈ আহি গ'লে। মই কৈছোঁ নাই, এনি টাইম ইয়াত পূৰা ক্লিন থাকিবই মানে, চফা বহুত কৰে। আৰু আপুনি আহিলে, আপোনালোকে যেতিয়া আহে, এইবোৰ গোটেই ন'টিচ লগা আছে, হেৰি কৰিব আৰু, হয়নে? ইয়াত বহুত ঠাই মানে হেৰি কৰে, আপোনালোকে ইয়াত একো হেৰি কৰিব নাই মানে, বহুত দেখিছে নে কিমান ন'টিচ চাওক না আপোনালোকে, চব জেগা এইটোৱে চব ফালে হৈ গৈছে। আৰু এইফালে দেখিছে, এইফালে বাচ্চা লোক আকৌ পাৰ্টি, আমি এতিয়া ওলাইতো ন ইয়াৰপৰা চাওক, অ' মে কিমান ধুনীয়া লাগিছে। এইবোৰ আগতীয়াকৈ বুক কৰিব লাগে ন, এইবোৰ বুক কৰি আপোনালোকে থাকিব পাৰিব, ধুনীয়া এইচএম ৰিজৰ্টটোতে চালোঁ।